এই ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষ তৎপৰতা লৈছে আৰু আমাৰ শিক্ষামন্ত্ৰী আজি ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াক যাবৰ কাৰণে দায়িত্ব দিছে। তেখেত ৰাতিপুৱা তালৈ গৈছে আৰু চৰকাৰ হিচাপে ইয়াৰ মানে ন্যায় বিচাৰ দিবৰ কাৰণে তৎপৰতাৰে সেই ব্যৱস্থা গ্ৰহণ কৰিব। এই ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষ তৎপৰতা লৈছে আৰু আমাৰ শিক্ষামন্ত্ৰী আজি ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াক যাবৰ কাৰণে দায়িত্ব দিছে। তেখেত ৰাতিপুৱা তালৈ গৈছে আৰু চৰকাৰ হিচাপে ইয়াৰ মানে ন্যায় বিচাৰ দিবৰ কাৰণে তৎপৰতাৰে সেই ব্যৱস্থা গ্ৰহণ কৰিব। এই ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষ তৎপৰতা লৈছে আৰু আমাৰ শিক্ষামন্ত্ৰী আজি ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াক যাবৰ কাৰণে দায়িত্ব দিছে। তেখেত ৰাতিপুৱা তালৈ গৈছে আৰু চৰকাৰ হিচাপে ইয়াৰ মানে ন্যায় বিচাৰ দিবৰ কাৰণে তৎপৰতাৰে সেই ব্যৱস্থা গ্ৰহণ কৰিব। এই ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষ তৎপৰতা লৈছে আৰু আমাৰ শিক্ষামন্ত্ৰী আজি ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াক যাবৰ কাৰণে দায়িত্ব দিছে। তেখেত ৰাতিপুৱা তালৈ গৈছে আৰু চৰকাৰ হিচাপে ইয়াৰ মানে ন্যায় বিচাৰ দিবৰ কাৰণে তৎপৰতাৰে সেই ব্যৱস্থা গ্ৰহণ কৰিব। এই ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষ তৎপৰতা লৈছে আৰু আমাৰ শিক্ষামন্ত্ৰী আজি ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াক যাবৰ কাৰণে দায়িত্ব দিছে। তেখেত ৰাতিপুৱা তালৈ গৈছে আৰু চৰকাৰ হিচাপে ইয়াৰ মানে ন্যায় বিচাৰ দিবৰ কাৰণে তৎপৰতাৰে সেই ব্যৱস্থা গ্ৰহণ কৰিব। এই ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষ তৎপৰতা লৈছে আৰু আমাৰ শিক্ষামন্ত্ৰী আজি ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াক যাবৰ কাৰণে দায়িত্ব দিছে। তেখেত ৰাতিপুৱা তালৈ গৈছে আৰু চৰকাৰ হিচাপে ইয়াৰ মানে ন্যায় বিচাৰ দিবৰ কাৰণে তৎপৰতাৰে সেই ব্যৱস্থা গ্ৰহণ কৰিব। এই ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষ তৎপৰতা লৈছে আৰু আমাৰ শিক্ষামন্ত্ৰী আজি ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াক যাবৰ কাৰণে দায়িত্ব দিছে। তেখেত ৰাতিপুৱা তালৈ গৈছে আৰু চৰকাৰ হিচাপে ইয়াৰ মানে ন্যায় বিচাৰ দিবৰ কাৰণে তৎপৰতাৰে সেই ব্যৱস্থা গ্ৰহণ কৰিব।